এই আসক আমাৰ ঘৰৰ অৱস্থা কেনেকুৱা হৈ গৈছে, কি কৰিব, এনেকে থাকিবলগীয়া হৈছে। আমি বৰষুণে বৰষুণ ইমান বৰষুণ দিছে ন, বৰষুণৰ বৰষুণ দিয়াৰ ফলত আমাৰ ঘৰৰ অৱস্থা কি হৈছে দেখাইছোঁ আপোনালোকক। এয়া চব ওপৰত ত্ৰিপাল দিবলগীয়া হৈ গৈছে, মানে এই ওপৰতে ত্ৰিপাল দিবলগীয়া হৈছে, পানী পৰিছে ভিতৰত। চ' হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মানে তাকে সেইকাৰণে অলপ ঘৰটো ৱাল চোৱাল গাঁঠিম বুলি ভাবিছোঁ, সেইকাৰণে অলপ দেখাম আপোনালোকক ঘৰৰ অৱস্থা কি আছে বলক। আৰু ইয়াৰ চক ষ্টেপ ফিটিং ইমান পিছলৈ আছে নহয়, পূৰা হেলুৱাই লাগি আছে। এয়া চক ইয়া ষ্টিকিটা আহি আছে আৰু আহি পোৱাহি নাই, মজা নাই আ ৰহা হে। তেতিয়া মানে লাগিম আৰু ইয়াত বালি চালি এনি থৈ দিছোঁ ইয়াত, আৰু বৰষুণৰ বতৰত কাপোৰ শুকুৱাবলৈ জেগা নাই, ইয়াতে চব পূৰা কাপোৰ হৈ আছে আৰু উপায় নাই আৰু বৰষুণৰ বতৰত। তো এতিয়া মানে ইটাখিনি নি আছোঁ আৰু ডিজাইন লাগি আছে, নিব লাগিব। এয়া এতিয়া ইটা কথা ষ্টাৰ্ট কৰি দিলে আৰু লাহে লাহে কৰি থাকিম আমি লগতে। তো আমি মানে মই মানে হেৰি কৰি আছোঁ, চিৰিখিনি হেলুৱাই ধৰিলে, তো আকৌ এতিয়া ঢালাই দিব লাগে, চফা কৰিবলগীয়া আছে। তো কৰি আছোঁ আৰু, দেখাই যাওক আপোনালোকক। ধুই দিলে মানে এনেকুৱাই হৈ যায় আৰু, হেলুৱাই চেলুৱাই ধৰি অৱস্থা বেয়া হৈ আছে, আকৌ মানে ডাবল কষ্ট হৈ যায়, উপায়তো নাই। পইচা কম হ'লে মানে এনেকৈ কৰি থাকিব লাগিব ৰখি ৰখি। এইফালে দেউতাও লাগি আছে আৰু, পূৰা লাগি আছোঁ আমি দুটাই বাৰ স্মাৰ্ট। মাজে মাজে অলপ ভিডিঅ' কৰিম আৰু, নহ'লে কাম কৰাই নহ'ব, অলপ দেখাম আপোনালোকক চাব। বৰষুণৰ বতৰত নেলাগিলেও নহয় আৰু, পূৰা লাগি আছোঁ আৰু মিস্ত্ৰীকেইটাৰ লগতে অলপ লাগি দিছোঁ। বৰষুণ দি আছে আৰু চিপ চিপচে, কি ক'ব আৰু, অৱস্থা নাই বৰষুণ দি। এতিয়া খিনি চফা কৰি লওঁ আৰু, মানে কি হ'ল, ফুল পুলিখিনি দেখি আপোনালোকে গম পাইছেই, মানে মা আৰু দেউতাৰ মানে ফুল পুলি ৰোৱাত বহুতেই চখ আছে, আৰু মোৰো চখ আছে বাৰু। ক'ৰ ক'ৰ পৰা আনি গোটাই থৈছে চখচোন পুলিখিনি। আৰু আমাৰ ঘৰৰ অৱস্থা চখ কেনেকুৱা হৈ গৈছে, পানী এচাকনি পৰি এতিয়া ত্ৰিপাল চিপাল দি যেনে তেনে সোমাই আছোঁ আৰু, উপায় নাই। বহুত দিনৰ পাছত কাম লগোৱা আৰু বহুত দিন পেলাই থৈ দিয়াৰ পৰিণতিচক কেনেকুৱা হৈছে, হেলুৱাই ধৰি অৱস্থা নাইকিয়া আৰু লেতেৰা হৈ যায়তো। এতিয়া ব্ৰাছ মাৰি মাৰি এৰুৱাবলগীয়া হৈ গৈছে আৰু, ডাবল কষ্ট, ডাবল পইচা খৰচ, চব মানে আৰু উপায় নাই আৰু। পইচা নাথাকিলেতো এনেকেই ৰৈ ৰৈ কৰিব লাগিব, কি কৰিম উপায় নাই। কি যে হ'ব, অকল বৰষুণ দি আছে, মানে বহুত দিন মানে ঘৰৰ কামটো লগোৱা নাছিলোঁ, কাৰণ মাৰো গা ভাল নাছিলে, সেইকাৰণে ঘৰত কিবা এটা হৈছিলে, কাম লগাবলৈ মন নাযায়। চ' এতিয়া উপায় নাই আৰু, ঘৰটো বনাবলগীয়া হৈছে। ঘৰটো অৱস্থা দেখাইছোঁ আপোনালোকক, একদম ত্ৰিপাল পাৰি দি থৈ এতিয়া বনাইছোঁ আৰু ঘৰটো। ৱাল চোৱাল দিবলগীয়া আছে, কাৰণ পইচা পাতিও কথা আছে, ইমানো ডাঙৰ চাকৰি নকৰোঁ যে পইচা চইচা পাম তামোল তামোল। তো সেইকাৰণে পইচাৰ অলপ প্ৰব্লেম হৈছিলে, সেইকাৰণে অলপ এতিয়া লাহে লাহে লগাই আছোঁ আৰু, কাম কৰি আছোঁ, উপায় নাই, কৰিব লাগিব আৰু, কৰি আছোঁ আৰু। এখন দেখিছে আপোনালোকে, মানে আগতে থাকি গ'ল, মানে পইচা নহ'ল যে সেইকাৰণে চিমেণ্ট আনিবলৈ, সেইকাৰণে আধাকৰীয়াকৈ থাকি গ'ল। চ' এতিয়া আকৌ দিব লাগিব আৰু, এতিয়া এনেকৈ এতিয়া আধাকৰীয়াকৈ থৈ দিলোঁ, সেইকাৰণে মানে অলপ প্ৰব্লেম হৈছে, চফা তফা কৰিবলগীয়া হৈ গৈছে আৰু। এতিয়া কৰিব লাগিব, উপায় নাই, এনেকৈ কৰিব লাগিব আৰু, দিব লাগিব এতিয়া চিৰিকিখন। দি নেক্সট ডে